মাত্র এবাৰ হলেও তই আৰু দেউতাই মোক খুনি চাইছিলি নে যে মই প্ৰীতিক বিয়া কৰাব বিচাৰো নে নিবিচাৰো তাৰ লগত কি লাগিলি কচোন মই আৰু এনেকৈ থাকিব নোৱাৰো কেনেকৈ এনেকৈ বহাগীৰ লগত এইদৰে কেজিদিমান আছে নহয় আমাৰ গলিটোত সিহঁতে অলৰেডি বহাগীক নাম দিলেই বাজি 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 আমি কোনদিনা এখন ঘৰৰ পৰা ওলাই যাব লাগে কোনে জানে কোনোবা যদি এইখন ঘৰৰ পৰা ওলাই যাব লাগে মই যাম বহাগীৰ কলা কুশলীৰ সৈতে বিশেষ এঘণ্টা পাঠৰ সৈতে এনকেটিভি বিশেষ টীম বহাগী আজি নিশা 9 বজাত